সুপ্রভাত সকলকে আকৌ স্বাগতম জানাইছো মোৰ নতুন এটা ভিডিওলে। এতিয়া মই গৈ আছো পুলিবৰলৈ। এয়া সামগ্ৰী লৈ লৈছো পুৰা। এটা মেকআপ আছে, বাহঁতৰ ঘৰত গুডিং মেকআপ কৰি দিব লাগে বোলে, এটা চিম্পল মেকআপ। তাই বোলে ক'ৰবাত প্ৰগ্ৰেম আছে, ক'ৰবাত নহয় খুমটাইত আছে এংকাৰিং কৰিব বোলে। গতিকে যদি পাৰোঁ মেকআপটো অকণমান দেখাওঁ আপোনালোকক। এতিয়া মই পুলিবৰ আহি পাই গ'লোঁ আৰু এইফালে এজনক চাওকচোন দুষ্ট কৰি আছে। মাৰ্ফি হয় আমাৰ এইটো দেই, মাৰ্ফি বোলে চাই দিয়া চাই দিয়া। এতিয়া মই মেকআপ কৰি দিম তাইক, এংকৰিং কৰিবলৈ যাব বোলে ৰাইজ। এনেই অকণমান দেখাম আৰু আপোনালোকক চিম্পল মেকআপ এটা। এতিয়া আগত লগাই ল'ম আমি প্ৰাইমাৰ। মুখখন চাফা কৰি লোৱা হৈছে। আগতে ময়শ্চাৰাইজাৰটো লগাই ল'লে, তাৰপিছত প্ৰাইমাৰ লগোৱাৰ পিছত মই এতিয়া লগাম চিচি ক্ৰীম। কেনেদৰে লগাওঁ আপোনালোকে চাই যাওক। এনেকৈ ফুটফুটকৈ আগত লগাই ল'ম চবতে। এতিয়া এটা ব্লেণ্ডাৰ লৈ মই ভালদৰে এনেকৈ ব্লেণ্ড কৰি যাম। আপোনালোকেও মই কৰাৰ দৰে কৰি যাব। যিমান ভালকৈ ব্লেণ্ড কৰিব পাৰে মেকআপটো সিমান ভাল হয়। ফাউণ্ডেশ্যনটো মুখত যেনেকৈ লগাওঁ ডিঙিটো তেনেকৈয়ে লগাব লাগে, নহ'লে ডিঙিৰ কালাৰটো বেলেগ হৈ যায় আৰু মুখৰ কালাৰটো বেলেগ হৈ যায়। চিচি ক্ৰীমটোৰ পিছত এতিয়া মই লগাই আছোঁ কনচিলাৰ। মই কেনেকৈ লগাওঁ আপোনালোকক দেখাই যাম। এনেকৈ চকুৰ তলত ট্ৰায়েংগল নিচিনা কৰি ল'ব, য'ত দাগ আছে তাত লগাব। নাকত হাইলাইট কৰি দিব, ফৰহেডত, চিনত লগাইছোঁ আৰু ওঠৰ ওপৰতো লগাইছোঁ আৰু ছাইডতো অলপ লগাই দিছোঁ য'ত দাগ আছে, কনচিলাৰ দি ঢাকি দিব। এতিয়া আকৌ মই ব্লেণ্ডাৰটো লৈ ভালদৰে ব্লেণ্ড কৰি ল'ম। এতিয়া লৈছোঁ কম্পেক্ট কনচিলাৰৰ পিছত এতিয়া আমি কম্পেক্ট লগাম। এইটো এবাৰ সহজভাৱে কৰিব পৰা এটা চিম্পল মেকআপ। মই প্ৰফেচনেল নহয় দেই, মই যে কৰোঁ মই মানে এনেকৈ কৰোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোকো দেখাই দিম, কাৰোবাৰ সহায় হ'ব। এতিয়া এনেদৰে মই কম্পেক্টখিনি লগাই লৈছোঁ। আপোনালোকে ব্ৰাছ লৈও লগাব পাৰে আৰু তাৰপাছত মই ব্ৰাছ এডালেৰে ভালদৰে ব্লেণ্ড কৰি ল'ম, গোটেইখিনি ভালকৈ মিলাই ল'ম। এতিয়া কৰিবলৈ লৈছোঁ কণ্টুৰ। কেনেকৈ কৰিছোঁ চাই যাব আপোনালোকে। কণ্টুৰ লগাওঁতে এনেকৈ মুখৰ শ্বেপটো কৰিব লাগিব। ইয়াৰ পাছতে মই এনেকৈ ব্ৰাছ এডাল লৈ পেলাই ভালদৰে মিলাই দিম। এতিয়া লগাই ল'ম ব্লাছাৰ। ব্লাছাৰ আৰু কণ্টুৰ মই সদায় একেলগে মিক্স কৰি লগাওঁ। চবৰে আচলতে মেকআপ টেকনিকবিলাক বেলেগ, মই যি দি উল্টা পুল্টা কৰোঁ, কিন্তু আউটকামটো চাব আপোনালোকে কেনেকুৱা হয় তাৰপিছত কমেণ্ট বক্সত জনাব। এতিয়া লগাম হাইলাইটাৰ। হাইলাইটাৰ লগাবৰ কাৰণে এনেকুৱা এডাল ফ্লেট ব্ৰাছ লৈছোঁ। মই ক'ত ক'ত হাইলাইট কৰোঁ দেখাই যাম আপোনালোকক। নাকত কৰিছোঁ, নাকত অলপ মই কণ্ট্ৰাৰ কৰি লৈছোঁ এতিয়া, তাৰপিছত মই হাইলাইট কৰি দিম। এতিয়া চিনত য'ত কনচিলাৰ কৰিছোঁ তাত লগাইছোঁ, লগতে ফৰহেডত দিছোঁ আৰু লিপছৰ ওপৰতো কৰি দিছোঁ। এতিয়া মই কৰিছোঁ আইব্ৰাউজ। মই সন্মুখৰ পৰা আপোনালোকক দেখাব পৰা নাই কাৰণ কেমেৰাটো ছাইড হৈ আছে, যিমানখিনি পাৰোঁ সিমানখিনি দেখাইছোঁ। আৰু এতিয়া মই আইব্ৰাউজটো হাইলাইট কৰি দিম। আমাৰ আইব্ৰাউজ কৰা হৈ গ'ল, এতিয়া আই শ্বেড' লগাম। আই মেকআপটো আগতে কৰি লয় কিন্তু মই যেনেকৈ পাৰোঁ তেনেকৈ কৰি দিওঁ, মেকআপটো ভাল হ'লেই হয় আৰু।
মই আঙুলিৰে লগাই ললো আগৰখিনি এতিয়া অলপ ব্রাশ দি কৰিছো জিটিকে কৈ দিছো আৰু আই মেকআপটো মই ইমান ভালকে নেজানো হলেও কিবা কিবিকে কৰি মিলাই থৈ দিও আৰু আমি আই মেকআপ যিমান পাৰো হিমান কৰিছো আঙুলি ব্রাশ সব লগাই মিলি জি হৈছে হৈছে আৰু এখন এটা ব্রাশ এডাল লৈ অলপ মিলাই দিছো ভালকে এইটো লাষ্ট শেড লৈছো তিনিটামান দিছো আমি আই মেকআপত ধুনীয়াকে আকৌ ব্ৰাছ মিলাই দিছো আই শ্বেডো লগোৱাৰ পাছতে এতিয়া আমি লগাম আই লাইনাৰ ব্ৰাছ আঙুলি ব্লেণ্ডাৰ সব মিক্স কৰি মেকআপ কৰি দিছো মইতো বাৰু ভালেই দেখিছোঁ মেকআপটো আপোনালোকে বা কেনেকুৱা দেখে জনাবচোন এইফালে মেকআপ আমাৰ ৰেডি হৈ গ'ল মই একেবাৰে প্ৰফেচনেল নহয় এনেই ভাল লাগে কাৰণে কৰোঁ আৰু সেইকাৰণে আপোনালোককো দেখালোঁ আৰু যদি ভাল লাগে তেন্তে কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে লাইক শ্বেয়াৰ কৰি দিব দেই এতিয়া মেকআপ ফিক্সাৰ লগাব বাকী আছে আৰু লগতে খোপাটো বান্ধি ল'ব বোলে মোৰ মুখখন দেখিছেনে গুটি উঠিছে মহে ৰাতি আহি মহে কামুৰি হেক কৰি দিয়ে বোলে আৰু এইফালে খোপা বন্ধা ষ্টাৰ্ট হৈ গৈছে এতিয়া খোপা বান্ধি আছে মইতো নাজানো বাৰু খোপা বান্ধিবলৈ খোপাটো বান্ধি লৈ তাৰপিছত কপৌফুল লগাই দিব ইয়াত বিহু প্ৰগ্ৰাম কৰিবলৈ যাব যেতিয়া কপৌফুল পাত হ'লে ভাল নালাগে নহয়নে খোপাটো ৰেডি হৈ গৈছে ইয়াতে এতিয়া ফুল লগাই দিব আৰু এতিয়া মই মেকআপ ফিক্সাৰটো লগাই দিছোঁ এইটো লগালে মেকআপটো ধুনীয়াকৈ ছেট হৈ যায় মই ইয়াতে ফটো দুখনমানো লগাই দিম আজিৰ মেকআপটো বাইদেউ ৰেডি হৈ গ'ল এতিয়া তেখেতে ফুট লগাই লৈছে A few moments later. এইটো পেকেটত বস্তু এটা আছে আৰু মোক খুলি চাব কৈছে গিফ্টটো দি পেলাই মানুহ ওলাই গুচি গ'ল এতিয়া মোক মানে ভালকে চাৰপ্ৰাইজ এটা দিলে আজি বহুত বহুত ধন্যবাদ আপোনালৈ কোনে দিছে আপোনালোকে গম পাইছে আৰু মোক কোনে দিব পাৰে মই এতিয়া শুই আছিলোঁ একদম গম নাপাওঁ পেকেট এটা আনি পেলাই দিছে চাবলৈ কৈছে আৰু তাৰপিছত কৈছে খুলি চাওঁ মই ভাবি আছোঁ কি ইমান ইমান সৰু পেকেটটো মই চকলেট পেকিং কৰি আনি দিছে বুলি ভাবিছিলোঁ তাৰ ভিতৰত যে এইটো বস্তু থাকিব মই ভুলতো ভবা নাছিলোঁ থেংক ইউ আৰু ৰেড ইজ মাই ফেভৰেট কালাৰ বহুত বহুত হেপ্পী